সিমেন্ট কোম্পানির মই মতালি স্টার সিমেন্টর বিরুদ্ধে গরজি উঠিছে কংগ্রেস স্টার সিমেন্টর উচ্ছেদর দাবি কংগ্রেস বিজেপিক নির্বাচনী পুঁজি দি সুদাপুরের ভূমিত লুণ্ঠনের অভিযোগ ট্রাইবেল বেল্টর বৃহৎ ভূমি স্টার সিমেন্টে দখল করার অভিযোগ কিয় স্টার সিমেন্টর বিরুদ্ধে সরকারে চলোৱা নাই উচ্ছেদ 2019ত স্টার সিমেন্টে কিনিছিল 50 লাখ টকার ইলেকট্রেল বন্ড বিজেপির একাউন্টত জমা হয়েছিল ইলেকট্রেল বন্ডর ধন বিজেপিক সন্তুষ্ট করবলে কিনিছিল নাকি ইলেকট্রেল বন্ড স্টার সিমেন্টর পৰা কি লাভ হয়েছে অসমৰ স্টার সিমেন্টে অসমক নিদিয়ে জিএসটি এসজিএসটি যোৱা বছর স্টার সিমেন্টর লাভ হয়েছে 2000 কোটি টাকা কিন্তু এই লাভৰ পৰা অসমে এটকাও পোৱা নাই স্টার সিমেন্টে অসমৰ মাটি প্ৰদূষিত কৰিছে কটনি বিল বমানি বিল পুতি পেলাইছে স্টার সিমেন্টে প্ৰদূষিত কৰিছে দিগাৰু নদী রিমোটত গুরুত্বপূর্ণ বিষয় সিমেন্ট কোম্পানির ময় মতালির অভিযোগ উঠিছে স্টার সিমেন্টর বিরুদ্ধে গরজি উঠিছে কংগ্রেস স্টার সিমেন্ট উচ্ছেদর দাবি তুলিছে কংগ্রেসে বিজেপিক নির্বাচনী পুঁজি দি সোনাপুরের ভূমিত লুণ্ঠনের অভিযোগ কংগ্রেসে আনিছে স্টার সিমেন্টে কিনিছিল 50 লাখ টাকার ইলেকট্রেল বন্ড আর এই বন্ডর ধন জমা হয়েছিল বিজেপির একাউন্টত সেই কারণে স্টার সিমেন্টর বিরুদ্ধে উচ্ছেদ চলা নাই নাকি বলে প্রশ্ন তুলিছে কংগ্রেসে এতিয়া পূর্বাঞ্চল সিমেন্ট সুপার লাইট এই স্টার সিমেন্ট এইবিলাকে বহুত একর মাটি তাতে বেদখল করে আছে এই যা মাটি বেদখল করে আছে সেই বেদখল করা মাটিবিলাকর কি লাভ হয়েছে আপনাদের একটা উদাহরণ দিব খুঁজছো স্টার সিমেন্টে জিএসটি নিদিয়ে এসজিএসটি নিদিয়ে রাজহ অবস্থা ইমান বেয়া বিত্তীয় অবস্থা ইমান বেয়া স্টার সিমেন্টর মুখ্য কার্যালয় আছে কলিকতাত কলিকতা সত্যম টাওয়ার্স 1নং মহলা ইউনিট 9B আলিপুর রোড কলকাতা 2000 কোটি টাকা যাওয়া বছর প্রফিট হওয়া দেখাইছে কিন্তু 1 টাকাও এসজিএসটি নিদিয়ে রাজহ নিদিয়ে তো আমার কথাটা হল মাটি তোমালকে প্রদূষণ করবা তোমালকে তার দুখন বিল আছিলে এখন হল কথনি বিল আর বোমানি বিল এই দুইখন বিল প্রায় পুতি পেলাইছে তাতকেও ভয়ঙ্কর কথাটা হল স্টার সিমেন্টে পবিতরা অভয়ারণ্য অভয়ারণ্যর মর্যাদা নোহা করবর কারণে উচ্চতম ন্যায়ালয়ে এখন আবেদন দিছিলে আর যা 2024 চনের মার্চ মাহত 13 মার্চত উচ্চতম ন্যায়ালয়ে গালি পাৰিছে যে আপনাদের এনেকা অদ্ভুত একটা যুক্তি কেউ দর্শাইছে গতি এই স্টার সিমেন্ট বিরোধী যে কার্যকলাপ আপনাদের মন করব স্টার সিমেন্টর যাক মানুষ আছে ইয়াতর এইখিনিও কাণ্ডজ্ঞানে এজন মানুষ নাই যিজন ডাইরেক্টর মেনেজিং ডাইরেক্টর যানবিলাক আপনাদের চাব আমি আপনার দি দিম তথ্য পাতি এজন মানুষ রখা নাই আর সাংঘাতিক ধরনের দুর্ব্যবহার হয় স্টার সিমেন্টে দখল করে আছে ট্রাইবেল বেল্ট এন্ড ব্লকের বহু একর মাটি কিন্তু কংগ্রেসের প্রশ্ন স্টার সিমেন্টর পর কি লাভ হয়েছে স্টার সিমেন্ট স্টার সিমেন্টে নিদিয়ে জিএসটি বা এসজিএসটি স্টার সিমেন্টর মুখ্য কার্যালয় আছে কলকাতা যাওয়া বছর স্টার সিমেন্টর লাভও হয়েছে 2000 কোটি টাকা কিন্তু এই লাভর এটকাও পোৱা নাই স্টার সিমেন্টে মাটি প্রদূষিত করেছে কটনি বিল বা বোমানি বিল সম্পূর্ণ পুতি পেলাইছে আর স্টার সিমেন্টে প্রদূষিত করেছে দিগাৰু নদী স্টার সিমেন্টর ইমানেই স্পর্ধা যে পবিতরা অভয়ারণ্য মর্যাদা সেয়া বাতিল করবলৈকে উচ্চতম ন্যায়ালয়ত আবেদন করেছিল স্টার সিমেন্টর ফলের পর এই কাণ্ডর বাবে 2024 চনের 13 মার্চত উচ্চতম ন্যায়ালয়ত গালি খাবলগীয়া হয়েছিল স্টার সিমেন্টে মাটিতে ব্যাপার করে বিরোধী কার্যকলাপ চলা অহার অভিযোগ স্টার সিমেন্টর বিরুদ্ধে স্টার সিমেন্টর বোর্ড অফ ডিরেক্টর্সত এজনও লোক নাই লগতে করে আহিছে সাংঘাতিক ধরনের দুর্ব্যবহার সেই অভিযোগও আছে স্টার সিমেন্টর বিরুদ্ধে কচুতলির উচ্ছেদ স্টার সিমেন্টর সপক্ষে হওয়া হয়েছে নাকি বা চলা হয়েছে নাকি সেই প্রশ্ন কংগ্রেসে সরকারক তুলিছে আর স্টার সিমেন্টে বিজেপিক সন্তুষ্ট করে রাখবলে কিনিছিল নাকি ইলেকট্রেল বন্ড 2019 চনের 20 এপ্রিলত স্টার সিমেন্টে কিনিছিল 50 লাখ টাকার ইলেকট্রেল বন্ড আর এই বন্ডর ধন 23 এপ্রিলত জমা হয়েছিল বিজেপির একাউন্টত তাত সিমেন্ট যোনটো এতিয়া আপনার তাত সিমেন্ট আহিছে আপনার 3/1/2024ত অসম সরকারে হিয়তক পারমিশন দিছে কেলে পবিতরা বন্য অঞ্চল পবিতরা ওয়াইল্ড লাইফ সেঞ্চুরি যত আমি কোথাও যে কাজিরঙ্গাতকে বেশি গড় আছে যোনটো আপনার ডেন্সিটি অফ রাইনো সেটা আপনার কাজিরঙ্গাতকে বেশি পবিতর এনেকা বন অঞ্চলের ইমান কাষত
তেওঁলোকে দুটা দুটা তিনিটা তিনিটা চিমেণ্ট ফেক্টৰী কেলে বনাবলৈ দিছে। 2013 ষ্টাৰ চিমেণ্টৰ লাইচেঞ্চ বাতিল হৈছিল। নেশ্যনেল ৱাইল্ড লাইফ বৰ্ডৰ চাৰ্টিফিকেট নথকাৰ বাবে লাইচেঞ্চ বাতিল হৈছিল, কিন্তু তাৰ পিছতো স্থাপন কৰা হৈছিলে ষ্টাৰ চিমেণ্ট। আৰু তাৰ পিছত ষ্টাৰ চিমেণ্টে ট্ৰাইবেল বেল্টৰ মাটিত অধিক সম্প্ৰসাৰণ চলাই গৈছে। উল্লেখযোগ্য যে ষ্টাৰ চিমেণ্টৰ কাৰখানা আমচাং বন্যপ্ৰাণী অৰণ্যৰ 6 কিলোমিটাৰ এলেকাৰ ভিতৰত পৰে, য'ত বন্যপ্ৰাণী আইনমতে 10 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত কোনো উদ্যোগে স্থাপন হ'বলৈ নোৱাৰে। এটা গোচৰত ষ্টাৰ চিমেণ্টে নিজে স্বীকাৰ কৰিছিলে কটনী বিলৰ দখল হোৱাৰ কথাখিনি। টিকাৰোত প্ৰদূষণৰ কথাও স্বীকাৰ কৰিছিলে ষ্টাৰ চিমেণ্টে। তাৰপিছতো ট্ৰাইবেল বেল্টৰ ভূমিত ষ্টাৰ চিমেণ্টৰ দ্বিতীয়টো গোট স্থাপন কৰিবলৈ সক্ষম হৈছিলে কেৱল চৰকাৰৰ তোষামোদ কৰিয়েই। কিন্তু আপুনি চাব, এই ইক'লজিকেল চেনচিটিভ জ'ন ইয়াত দুইবাৰ এবাৰ হৈ গ'ল আপোনাৰ আমচং ৱাইল্ড লাইফ চেঞ্চুৰী, যাৰ 6 কিলোমিটাৰ ৰেডিয়াছৰ আণ্ডাৰত পৰে। এতিয়া আমাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টে কয় যে 10 কিলোমিটাৰলৈকে আপুনি কোনোবা ইকনমিক এক্টিভিটি বা এনেকুৱা কমাৰ্চিয়েল ইণ্ডাষ্ট্ৰিয়েল এক্টিভিটি কৰিব নোৱাৰে। কিন্তু ষ্টাৰ চিমেণ্টে তাত চিমেণ্ট ফেক্টৰী লগায়, তাত এয়াৰ পলিউশ্যন কৰে, যোনটো এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট ৰিপৰ্ট দিছে। ৰিপৰ্টত তেওঁলোকে যেতিয়া এক্সপানশ্যনৰ কাৰণে গৈছিলে এই 2022ত, তাত লিখি দিছে যে আমি সেই যোনটো আপোনাৰ বিলটোত আমি তাত এনক্ৰোচমেণ্ট আমাৰ অলপমান হৈছে কথনি বিলটোত। আৰু তাৰ এগেইনষ্টতো যোনটো ডিগাৰু নদী আছে, ডিগাৰু নদীটো তেওঁলোকে প্ৰদূষণ কৰাটো পাইছে। তথাপি ইমান বস্তু হোৱাৰ পাছতো কেলে অসম চৰকাৰে তাত এটা নহয় ছেকেণ্ড এটা আপোনাৰ ষ্টাৰ চিমেণ্টৰ ইউনিটক এলাউ কৰিছে বনাবলৈ? আৰু 2019ৰ যোনটো জাজমেণ্ট আহিছিলে হাইকোৰ্টত, তাত জাষ্টিছ ভূঞাই লিখি দিছিলে যে আমি অকল নটিচৰ এগেইনষ্টত গৈছোঁ। আমি যোনটো নটিফিকেশ্যন যে ষ্টাৰ চিমেণ্টে আপোনাৰ ক্লিয়াৰেঞ্চটো লোৱা নাই, তাৰ এগেইনষ্টত আমি যোৱা নাই। আসাম গভৰ্ণমেণ্টে চেলেঞ্জ কৰিব পাৰে যে যিহেতু ষ্টাৰ চিমেণ্টে সেই ক্লিয়াৰেঞ্চটো লোৱা নাই, সেইকাৰণে তেওঁ আপোনাৰ লাইচেঞ্চটো ৰদ্দ হ'ব পাৰে। সেইটোৰ কাৰণেও এটা জাজমেণ্টত এটা পেৰাগ্ৰাফ আছে য'ত লিখা গৈছে যে আসাম গভৰ্ণমেণ্ট কেন পাৰ্চিউ দ্য মেটাৰ এজ ফৰৱাৰ্ড, কিন্তু সেইটো মেটাৰ আজিলৈ আসাম গভৰ্ণমেণ্টে পাৰ্চিউ কৰা নাই। কংগ্ৰেছৰ অভিযোগ, শেহতীয়াকৈ উচ্ছেদ চলি থকা সোণাপুৰৰ কষ্টলীৰ সমীপৰে সমতা পথাৰত ষ্টাৰ চিমেণ্টে নিৰ্মাণ কৰি আছে তৃতীয়টো গোট, আৰু ষ্টাৰ চিমেণ্টৰ এই অবাধ যাত্ৰাৰ আঁৰত আছে নেকি কিবা ৰহস্য, এই প্ৰশ্ন তুলিছে কংগ্ৰেছে। সমতা পথাৰ আপোনাৰ আমাৰ ক'ত আছিলে, কচুতলীৰ ওচৰত, চৰি ওপৰত আপোনাৰ কচুতলীৰ তলত আপোনাৰ সমতা পথাৰ, সমতা পথাৰতে ষ্টাৰ চিমেণ্টে নিজৰ ফেক্টৰীবোৰ বনাই আছে। কেলে তাত উচ্ছেদ কেলে কৰা নাই? ট্ৰাইবেল বেল্টৰ যোনটো ৰুল আৰু ৰেগুলেশ্যন আছে, তাত লিখা আছে যে 1980ৰ আগত যোনকেইটা নন ট্ৰাইবেল মানুহ আছে সিহঁতক থাকিব দিব, কিন্তু 1990ৰ পিছত অকল ট্ৰাইবেল মানুহে তাত থাকিব পাৰে। আৰু যোনবিলাক আপোনাৰ তাত ইণ্ডাষ্ট্ৰি হ'ব সেইটো হেণ্ডলুম ইণ্ডাষ্ট্ৰি, আৰু যোনকেইটা ট্ৰাইবেলৰ পুৰণি সিহঁতৰ যোনটো ট্ৰেডিশ্যনেল যোনবিলাক ইণ্ডাষ্ট্ৰি সেইটোৱে হ'ব পাৰে। কিন্তু এনেকুৱা ঠাইত এটাত সিহঁতে ষ্টাৰ চিমেণ্টক অসম চৰকাৰে কেনেকৈ পাৰ্মিশ্যন দিলে আৰু এক্সপানশ্যনৰো পাৰ্মিশ্যন দিছে? ইমানখিনি আইন উলংঘা কৰি ট্ৰাইবেল বেল্টৰ ভূমি দখল কৰি অসমক লুণ্ঠন কৰি অহাৰ পিছতো কি যুক্তিত ষ্টাৰ চিমেণ্টক ৰেহাই দি আহিছে বুলি উত্তৰ দিবলৈকে ৰাজ্য চৰকাৰক প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছে। যে ষ্টাৰ চিমেণ্টই যদি অসমৰ মাটি প্ৰদূষিত কৰিছে, অসমৰ বায়ু প্ৰদূষিত কৰিছে, ডিগাৰু নদী প্ৰদূষিত কৰিছে, দুখনকৈ বিল তেওঁলোকে কঠনী বিল আৰু বমানী বিল তেওঁলোকে নষ্ট কৰিছে, তেওঁলোকে তেওঁলোকৰ মূল কাৰ্যালয় গুৱাহাটীত থাকিব লাগিব, চৰকাৰে বাধ্য কৰক। আৰু যি 2,000 কোটি টকা প্ৰফিট কৰিছে তাৰ অংশ অসমৰ ৰাইজে, অসমৰ চৰকাৰে পাব লাগিব, SGST অসমে পাব লাগিব, এইটো স্পষ্ট দাবী। আমি মুখ্যমন্ত্ৰীক দাবী কৰিছোঁ, যদি মুখ্যমন্ত্ৰীৰ সাহস আছে ষ্টাৰ চিমেণ্টৰ কাৰ্যালয় অসমলৈ আনক, SGST লওক চৰকাৰ, কাৰণ চৰকাৰৰ অৱস্থা বেয়া, প্ৰতি মাহত চৰকাৰে লোন ল'ব লগা হৈছে। গতিকে এওঁলোকক কি কাৰণে ৰেহাই দিয়া হৈছে? ইলেক্ট্ৰনিক ব্ৰম দিয়াৰ কাৰণে এওঁলোকক ৰেহাই দিয়া হৈছে নেকি? সেই প্ৰশ্নটো কিন্তু আমাৰ আছে। খিলঞ্জীয়াৰ কথা কৈ থাকে, খিলঞ্জীয়াৰ মাটি যে বেদখল কৰিছে, সেই মাটি বেদখলমুক্ত কৰিবৰ কাৰণে তাত উচ্ছেদ কিয় চলা নাই? যদি বুলডোজাৰ চলায় চবতে বুলডোজাৰ চলিব লাগিব। সময় এখিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো, সর্বোত্তম TMT এটো মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল, ঠিক পাবলৈ আন আন মাংসহাৰী জীৱ জন্তুৰ বাবেও ফেন কুলাৰৰ ব্যৱস্থা কৰিলে চিৰিয়াখানা কৰ্তৃপক্ষই।
আনহাতে গৰমৰ বাবে জীৱজন্তুৰ খোৱা বোৱাৰ প্ৰতিও বিশেষভাৱে সজাগ হৈছে চিৰিয়াখানা কৰ্তৃপক্ষ। জীৱজন্তুক যোগান ধৰিছে ORSL, ERSL, পানীয়। সুখৰ খবৰ যে গৰমৰ বাবে এইবাৰ কোনো জন্তুৰ প্ৰাণ যোৱা নাই অসম ৰাজ্যিক চিৰিয়াখানাত। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত এতিয়া সহজলভ্য হৈ পৰিছে মাৰণাস্ত্ৰ। মাৰণাস্ত্ৰ দেখুৱাই চোৰ ডকাইতে লুটিছে সাধাৰণ লোকক। আৰক্ষীৰ ছাৰ্ভিছ ৰিভলভাৰ লৈ সন্ত্ৰাস চলাই জালত দুৰ্বৃত্ত। পিষ্টল হেৰুৱা ঘটনাক গাব দিয়াৰ বৃথা চেষ্টা মহানগৰ আৰক্ষীৰ। দেশৰ এক নম্বৰ নিউজ প্লেটফৰ্ম, যি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয়, খেল, ৰাজনীতি, চিনেমাৰ পৰা স্বাস্থ্য, শিক্ষা আৰু জীৱনশৈলী, নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ, ফৰৱাৰ্ড আৰু ছেভ, একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ', যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্যাসত্য নিৰূপণ কৰে। আপোনাৰ নিউজ 18ৰ নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। মহানগৰীত এতিয়া দিনে নিশাই চলিছে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস। ক'ৰবাত যদি গুলী ফুটাই টকা মোবাইল কাঢ়ি নিছে, আন ক'ৰবাত আকৌ বাইক চুৰি কৰিবলৈ আহি দেখুৱাইছে পিষ্টল। কিন্তু এইসমূহ ঘটনাত আৰক্ষীয়ে যিধৰণে গুৰুত্ব দিব লাগিছিল সেই ধৰণে গুৰুত্ব দিয়া নাই। দেওবাৰে গণেশগুৰিত সন্ধিয়া এহাল যুৱক যুৱতীয়ে চুৰি কৰিব বিচাৰিছিল এখন বাইক, কিন্তু একাংশ লোকৰ দুই যুৱক যুৱতীৰ ওপৰত সন্দেহ হোৱাত দুয়োকে আগুচি ধৰে। কিন্তু পুনৰ স্বাগতম জনাইছো। উজনি নামনিৰ বিভাজনৰ চেষ্টা সংখ্যালঘু সংগঠনৰ। উজনিলৈ মিয়া শ্ৰমিকক যোৱাত বাধা দিছে সংখ্যালঘু সংগঠনে। উজনিত মিয়া শ্ৰমিকৰ নিৰাপত্তাহীনতাৰ দোহাই দি বাধা দিছে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ এই সংগঠনটোৱে কৰিছে এই কাণ্ড। ইটা ভাটাত কাম কৰাৰ বাবে উজনিলৈ যোৱা শ্ৰমিকক বাধা দিয়া হৈছে। মিয়াক নিৰাপত্তা নিদিলে উজনিলৈ নপঠিওৱাৰ হুংকাৰ এই ধৰণৰ আৰু এই কথা বতৰাখিনিক লৈ যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে। তেজপুৰৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিছে হাৰ্টথ্ৰব জুবিন গাৰ্গে। অনুষ্ঠানত অংশ লৈ জুবিনে ক'লে চিকাৰৰ কথা। পৰৱৰ্তী প্ৰজেক্ট ৰৈ ৰৈ বিনালে সন্দৰ্ভতো জুবিনে কিছু মন্তব্য কৰিছে। আনহাতে স্মাৰ্ট মিটাৰক লৈও মন্তব্য কৰিছে কণ্ঠশিল্পীগৰাকীয়ে। স্মাৰ্ট মিটাৰে জ্বলা কলা খুৱাইছে জুবিন গাৰ্গকো। স্মাৰ্ট মিটাৰ সংস্থাপনৰ পিছত হেনো জুবিনৰো আহিছে অধিক বিল। তেজপুৰৰ ছবিগৃহত উপস্থিত হৈছে হাৰ্টথ্ৰব জুবিন গাৰ্গ। আৰু যিহেতু চিকাৰ চলি আছে, মই পোনে পোনে জুবিন গাৰ্গৰ পৰা চিকাৰ সন্দৰ্ভত জানিব বিচাৰিম। সগৌৰৱে এতিয়া চলিছে আপোনাৰ চিকাৰ? ধুনীয়া চলি আছে সকলো জেগাত। আৰু আমি ক'ৰবাত ক'ৰবাত অলপ সময়ৰ কাৰণে হ'লেও ক'ৰবাত ক'ৰবাত যাবলগীয়া হৈছে, যদিও চব জেগাত যাব পৰা নাই, কাৰণ জেগাবিলাক দূৰ দূৰ আৰু মোৰ বেলেগ কামো চলি আছে। চ' সকলোকে ধন্যবাদ জনাইছোঁ। তেজপুৰবাসী ৰাইজ এনেও কাঞ্চনজংঘা কৰোঁতেও ইয়াত প্ৰায় ডেৰ মাহ আছোঁ আমি। সকলোৱে সকলো ধৰণৰ সহযোগিতা যেতিয়া আমাক দিছিলে, মৰম দিছিলে, আশীৰ্বাদ দিছিলে, চ' এখন চিনেমাটো দিছে, চ' সকলোকে পুনৰ ধন্যবাদ জনাইছোঁ। তেজপুৰ মোৰ সৰুকালত থকা জেগা, নিজৰ জেগা আৰু ফেভৰেট চিটি বুলি কওঁ অসমৰ। চ' সকলোৱে চিকাৰ চাওক, এনজয় কৰক, আনন্দ কৰক। যিহেতু এইবাৰ চাহ বাগিচা পটভূমিৰ ওপৰত আপুনি নিৰ্মাণ কৰিলে, পৰৱৰ্তী কি নিৰ্মাণ কৰিব? মই নেক্সট ৰৈ ৰৈ বিনালে কৰিম। মই ডিচেম্বৰ মাহত ষ্টাৰ্ট কৰিম। এইখন আকৌ বেলেগ ধৰণৰ, এখন মিউজিকেল আৰু কমপ্লিটলি মিউজিকৰ ওপৰত চিনেমা, চিংগাৰৰ ওপৰত, মিউজিকৰ ওপৰত। চ' প্ৰত্যেকখন চিনেমাত বেলেগ এটা এটা টেষ্ট দিব বিচাৰিছোঁ, যাতে একেধৰণৰ নহয়,
সেইটো কাৰণে মই মাজতে কেইবাখনো চিনেমা আহিছিলে, মই সব ৰিজেক্ট কৰিলোঁ, বোলো মই নকৰোঁ। চিকাৰ ষ্টৰিও ভাল লাগিলে, মই সেইকাৰণে বোলো মোৰ লগৰ ডেবু আহিছে আজি ডিৰেক্টৰ ক'লো চাই চকা টকা ভাঙি আহিছে, হা গাড়ীৰ চকা ভাঙি আহিছে। চিনেমা ৰিলিজ হোৱাৰ পূৰ্বৰ পৰাই যিটো গান চিকাৰৰ চাহ বাগিচাৰ সেই গানটো যথেষ্ট জনপ্ৰিয়, সেইটো মোৰ পুৰণা গান এটা আচলতে, আৰু মোৰ গানো সেইটো সাজন নায়কৰ গান আছিলে, কিন্তু মই গাইছিলোঁ এটা সময়ত। আকৌ যেতিয়া ঝুমুৰ এটা দৰকাৰ হ'ল চিনেমাত, মই বোলো এইটোতকৈ ভাল ঝুমুৰ হ'ব নোৱাৰে এইটো মানে কমাৰ্চিয়েলি চাবলৈ গ'লে। চ' আকৌ নতুনকৈ কৰিলোঁ, কমপ্লিটলি নতুনকৈ কৰা হৈছে গোটেই গানটো। এইবাৰ আকৌ আশ্চৰ্যও গাইছে মোৰ লগত, চ' সেইটো এটা প্লাছ পইণ্ট। চ' সেইধৰণে যদিও চিনেমাখনত বেছি গান নাই, তিনিটা গান অকল, চ' সেইধৰণে আমি তেনেকৈ আগবাঢ়িলোঁ, কাম কৰিলোঁ, আৰু বেছিভাগ কাম বাহিৰত হৈছে, লণ্ডন হৈছে, গোটেই উৰ্মিলা আছে, আজি একেলগে আছে, উৰ্মিলা আছে, ধ্যানীও আছে, দুজনী হিৰোইন একেলগে আছে। চ' সকলোৱে চিকাৰ চাওক, আনন্দ কৰক। এটা সময়ত আপুনি আহ্বান জনাইছিলে দৌৰি দৌৰি যাম, মিছন চাইনা চাম, কিন্তু এইবাৰ আহ্বান নজনোৱাকৈ মানুহ দৌৰি আহিছে, এইবাৰ দৌৰি দৌৰি যাম চিকাৰ চাম। এতিয়া এতিয়া কথাটো সেইটো, প্ৰত্যেকখন চিনেমাত সেই ডাইলগটো অকল শব্দটো সলনি হৈ যাব, চিনেমাখন নামটো সোমাই যাব। চ' মিছন চাইনা ষ্টাৰ্ট কৰিছিলোঁ, তাৰপিছত কাঞ্চনজংঘা আহিল, বেজবৰুৱা আহিল, ৰাজনীতি আহিল, চব চিনেমা এখনৰ পিছত এখন কৰি গৈ আছোঁ, বিভিন্ন ধৰণৰ চিনেমা। চ' সকলোকে কাম কেতিয়া হাতত ল'ব, ৰবিবাৰে মই ডিচেম্বৰ ফাৰ্ষ্ট উইক ভাবিছোঁ, অকণমান ৰেষ্টটো লাগে এতিয়া, আৰু মোৰ কিছুমান গানৰ কাম বাকী আছে, সেইখিনি শেষ কৰি স্ক্ৰিপ্টৰ কামো চলি আছে, স্ক্ৰিপ্টত বহিব লাগিব। যিহেতু সেইখন সেইখন চিনেমা মোৰ ষ্টৰী, গোটেই ষ্টৰী প্ৰডাকশ্যন চব মোৰ, বহুত বস্তু চাব লাগিব।